দেখিছে আমাৰ বাবু কিমান সলনি হৈ গৈছে, হঠাৎ ইমান পৰিৱৰ্তন, ভাবিলেই কিবা ভাল লাগি যায়। পৰিৱৰ্তন কেৱল বাবুৰে হোৱা নাই, আৰু কাৰোবাৰ হৈছে। মানে নিজকে সোধাচো। তই কত শুনিলি? তিনিআলিলৈ গৈছিলো, তাতে দুই এজন মানুহে কৈ থকা শুনিছিলে। মই সিখান বাৰীয়ে থৈছো দেৱ, চব্জি ল'ব, মাছ তাজা তাজা মাছ ল'ব ল'ব, তাজা তাজা মাছ ল'ব, চব্জি ল'ব, চব্জি চব্জি। কিয়ে তোৰ মনটো বয়া না কি, কি ভাবি আছা? নহয় অ, গুণগুণৰ কথাই চিন্তা কৰি আছো ৰ। কি চিন্তা কৰি আছা? পৰীক্ষা বোলে ভালে হৈছে তাই? ভাল হৈছে, বাকী কেইটা বা কি হয়? এটা ভাল হৈছে যিতে বাকী কেইটাও ভাল হ'ব। তই চিন্তা কৰি পাগলা উঠি নমৰবি। মই সীমা পাৰ কৰা নাই, পাৰ কৰিছে গুণগুণ আৰু ভাস্কৰ। আৰু তইতো ভালেই পাইছ চাগে, ধনী ঘৰৰ ল'ৰা এটা গুণগুণে পটাইছে। ভাবিছা চাগে তাৰ টকাই তহঁতবোৰ ধনী হ'ব পাৰিম বুলি? ইমান সুবিধাবাদী হোৱাটো ভাল নহয় পদ্মা, মই আত্মসন্মান থকা বুলি ভাবিছিলোঁ, কিন্তু এতিয়া মই তোকো চিনি পালোঁ, গুণগুণকো চিনি পালোঁ। জানো মই ইমান বিচৰা নাই, মুঠতে পৰীক্ষাটো ভাল হলে হল আৰু। অ পৰীক্ষা ভাল হলি আমাক কিন্তু তই খানা এটা দিব লাগিব, চিন্তা নকৰবি, মাছ ময়ে দিম, চব্জি আমাৰ পৰাই ল'ব, আৰু তামোল পাণটো ময়ে দিম। তহঁতে যদি চব দিয় মই কি দিম কচোন? কিয় গুণগুণ তোৰ আপি মানে আমাৰ আপি চবৰে, আৰু পৰীক্ষা ভাল হলি তোৰ যিমান ভাল লাগব আমাৰো সিমানে ভাল লাগব। কামত লাগিছ? অঁ কি লাগে লওক। এই শাকৰ মুঠি কেনেকৈ দিছ? তিনিমুঠি দহ টকা। অ পদ্মা, এই গুণগুণৰ খবৰটো কিবা হলনে? তই আকৌ বেয়া নাপাবি, তোক ভাল পাওঁ কাৰণেহে সুধিছো, বুজিছ? কি হ'ল, তুমি এতিয়ালৈকে ওলোৱাই নাই যে? মই জনাতো তুমি বহুত পাংচুৱেল ছোৱালী। মোৰ তাৰমানে অলপমান কিবা কাম আছিল, মই আবেলি মানে যাম, আপুনি বেয়া নাপাব। নাই নাই, বেয়া পাবলগীয়া কি কথাটো আছে? তুমি নিজে যোৱা যেতিয়া যাবা, কিন্তু নোযোৱাকৈ নাথাকিবা। ঠিক আছে, এতিয়া মই আহিছোঁ। বেয়া পালে উপায় নাই, মায়েতো নিশ্চয় কিবা কাৰণত যাবলৈ মনা কৰিছে। তই আৰু কথাটো বেলেগ ফালে নল'বি, আমি তোক সকলোৱে ভাল পাওঁ বাবেহে কথাটো সুধিছোঁ। আপোনালোকে বেয়া নাপায় যদি কথা এটা কওঁ, অকণমান মোৰ লগত ইফালে আহকচোন। অঁ বলক বলক। এই ৰূপচন্দাই, কি হলে ফুলে চৰি? এ পদ্মাৰ বা তাহাৰ লগত কি কথা আছে, মাতে লৈ গেলছো? কিবা থাকিব পাৰে সিটা কথাক লৈ তই মাথা মাৰি থাকিব লাগা কি আছে? তহঁতি দুজনী, এ তই তোৰ নিজৰ চব্জি দোকানত মাথা মাৰ, আৰু তই তোৰ নিজৰ মাছৰ দোকানত মাথা মাৰগৈ। কোনে কি কথা পাতিছে এইবিলাক আলোচনা কৰিবলৈ দৰকাৰ নাই। আহিল আৰু আহক। তই আকৌ আমাক ইয়ালৈ কিয় লৈ আহিলি পদ্মা? বাইদেউ, মই আপোনালোকক অনুৰোধ কৰিছোঁ, এইবোৰ কথা যাতে ইয়াত নকয়, নহ'লে মোৰ বিপদ বাঢ়িব। আমি নকলে কি হ'ব? কথাটো অলৰেডি সকলোৱে গম পাইছে, আজি নহয় কালি কথাবোৰ সকলোৱে গম পাব, হয়নে নহয়? গম পোৱাৰ সময়খিনি মই পিছুৱাব বিচাৰিছোঁ, যাতে গুণগুণৰ পৰীক্ষাটো পাৰ হৈ যায়। সিহঁতে গম পোৱাৰ লগে লগে গুণগুণক মিছা বদনাম দিয়াৰ বাবে ভগদত্তৰ লগত কাজিয়া কৰিবলৈ যাব, আৰু তেতিয়াতো গুণগুণে কথাটো গম পাবই।
এনেওতো তাইৰ কাণত পৰিবই। নপৰে, কাৰণ তাই এইকেইদিন ঘৰতে পঢ়াত ব্যস্ত হৈ আছে, লগৰবোৰৰ পৰা দূৰত আছে। মই যিমান পাৰোঁ এইবোৰ কথা তাইৰ পৰা আঁতৰত ৰাখিব বিচাৰিছোঁ। বুজি পাইছোঁ। এবাৰ তাইৰ পৰীক্ষাটো ভালকৈ পাৰ হৈ যাবলৈ দিয়ক, তাৰপিছত ৰাজহুৱাভাৱে মই বিচাৰি দিম কি সঁচা কি মিছা সকলো গম পাই যাব। সিহঁতে ভাবিব নালাগে যে মই মনে মনে আছোঁ বাবে সিহঁতে দিয়া কষ্টবোৰ মই পাহৰি যাম। সেইকাৰণে সেইবোৰ মানুহক কথা উলিয়াবলৈ সুবিধা দিবই নালাগে, বুজিছ? আৰু যদি তোৰ কথাটো সঁচা হয় তেতিয়াহ'লে গুণগুণক ভাস্কৰৰ পৰা দূৰত ৰাখ। ভাস্কৰৰ লগত গুণগুণে যিমানেই ঘূৰা ফুৰা কৰিব এই কথাটো সিমানেই ওলাব। আমি তোক ভাল পাইছোঁ কাৰণেহে কৈছোঁ, নে কি কয় হে কথাটো? আৰু আগ নাবাঢ়োতে এটা সিদ্ধান্ত ল। ভাস্কৰে গুণগুণক পৰীক্ষালৈ অনা নিয়াহে কৰি আছে, তেওঁক মই কেনেকৈ বন্ধ কৰোঁ বাৰু কওকচোন? আৰু কিয় বন্ধ কৰিছোঁ বুলি সুধিলে মই কি ক'ম? হ'ব বাৰু, তই যি কৰ কৰ, আমি তোৰ ভালটোহে বিচাৰিছোঁ, বুজিছ? চাৰিওফালে দেখোন এখন বৰ ডাঙৰ বিপদ হৈছে তাইৰ পৰীক্ষাটোক লৈ। আপুনি দেখোন অকলে আহিলে, ল'ৰাটোক যে আপুনি অকলে অফিচত থৈ আহিলে তাৰ জানো অকলে অসুবিধা নহ'ব। চিন্তা কৰিব নালাগে, সিহে মোক পঠাই দিছে। তোমাৰ ল'ৰাক অকলে এৰি থৈ অহা নাই, এছিষ্টেণ্টক সকলো বুজাই দিবলৈ কৈ আহিছোঁ। প্ৰথম দিনাখনে ল'ৰাটোক ইমান কষ্ট কৰাব নালাগিছিল নেকি? ল'ৰাৰ কষ্ট চকুত পৰিল, কিন্তু মই যে আজি ইমান দিন চম্ভালি আছিলোঁ সেইটো কিন্তু চকুত নপৰিল। আপোনাৰ কথা বেলেগ আৰু মোৰ বাবুচনাৰ কথা বেলেগ। ধেমালি কৰিছোঁ, এটা চিন্তা দূৰ হ'ল, কিন্তু আন এটা চিন্তাইহে মোক বৰ অশান্তি কৰি আছে। কি? অধীৰথৰ কথা, বাবুৱে যাক মাৰিছিলে তাৰ কথা ভাবিবলগা আকৌ কি আছে? আপুনি দেখোন টকা দি সহায় কৰিলে। বিচাৰিকে নাজানা, অধীৰথে এইবাৰ BA ফাইনেল দিয়াৰ কথা আছিলে, কিন্তু এই ঘটনাটোৰ বাবে সি পৰীক্ষাত বহিব নোৱাৰিলে। আপুনি দেখোন মূল্য দিছেই। সকলোৰে মূল্য টকা হ'ব নোৱাৰে। যদি বাবুৰ অধীৰথৰ নিচিনা অৱস্থা হয় তাৰ বিনিময়ত যদি তোমাক 20,000 টকা দিয়া হয় সেইটো তোমাৰ যথেষ্ট নহয়? এতিয়াও মোৰ নিজকে কিবা দুখী দুখী লাগি থাকে। কুন্দৰীকে তাক কেৱল শাৰীৰিক কষ্টই দিয়া নাই, মানসিকভাৱেও আঘাত দিলে। যেতিয়ালৈকে সেই আঘাত মই ঠিক কৰিব নোৱাৰোঁ তেতিয়ালৈকে মই শান্তি নাপাওঁ। হ'ব দিয়ক, আপুনি যি ভাল দেখে কৰিব, আৰু মই যদি কিবা সহায় কৰিব লাগে মোকো জনাব। ঘৰখনত সদায় সদায় মোৰ কাৰণে হোৱা অশান্তি মই নিবিচাৰোঁ। আপুনি পঢ়ক, মই আপোনাৰ কাৰণে চাহ আনোগৈ। কি কৰোঁ মই? গুণগুণক তেখেতৰ লগত পৰীক্ষা হললৈ নাযাবি বুলিনো কেনেকৈ কওঁ? সমস্যাবোৰ দেখোন শেষেই নোহোৱা হ'ল। ভগদত্তই বা এই মিছা কথাবোৰ আৰু কাৰ কাৰ আগত কৈ ফুৰিছে? কি হৈছে মা? নাই, একো হোৱা নাই। তইনো অহাৰ পৰা কিনো চিন্তা কৰি কৰি কাম কৰি আছো। ভাস্কৰ আহিছিল নেকি? আহিছিল। তেখেতে বেয়াই পালে নেকি বা? তোৰ কামটো হ'ল নে নাই? হ'ল, মই নিজে গৈ লৈ আনিছোঁ। আৰু এটা কথা, মানে বাটে পথে ভগদত্ত বা তাৰ লগৰকেইটাক দেখিলে অকণমান আঁতৰি থাকিবি, মানে সিহঁতে তোক অশান্তি কৰিব পাৰে। মইচোন ওলাই নাযাওঁৱেই, যি যাওঁ কামৰ কাৰণে যাওঁ। আৰু তোৰ কি হৈছেনো? ভগদত্তই কিবা ক'লে তোক? নাই নাই কোৱা, সাহস আছে নেকি মোক কিবা ক'বলৈ? মোৰ পৰা কিবা লুকোৱা নাইতো? নাই অ, কি যে কৈ থাকো নহয়। আৰু তইনো আজি দাদাৰ লগত কেলৈ যাবলৈ নিদিলি? মই কিন্তু বুজি নাপালোঁ। যাতে আমি তেওঁৰ সুবিধা লোৱা বুলি কোনেও নাভাবে। তেওঁ আমাৰ বাবে বহুত কৰিছে আৰু নালাগে দেচোন। কিন্তু আমিতো তেওঁ তই এতিয়া পঢ়িব লাগে নে মোৰ লগত মেল মাৰি থাকিব লাগে? যা পঢ়ি যা।
কি হল আজিকালি ক্লাব ঘর নোযায় হলি যে এই বডি বিল্ডারলৈ ভয় লাগিল নাকি যে কামৰ কাৰণে গৈ আছিল কামটো হৈ গল এই প্রতি বিল্ডারটোৱে রূপলক মারপিট করতে প্রমাণ হয়ে গেল যে সিহ দুটার মজার লেটে পেটি আছে তই কিন্তু কম বস্তু নহয় দেই তই এইটো গুনগুনৰ লাজ কাট নহয় নে তোর দোকানৰ ফালে আহি আছে তুমি অধীৰত গা ভাল পাইছ বৰষুণ আহিলো বিষ বৰ কমিছেনে অলপ কমিছে গা বিষবোৰতো সময়ৰ লগে লগে কমি যাবই কিন্তু গুণগুণে তোক যিটো বিষ দিলে নহয় সেইটো আকৌ সময়ৰ লগে লগে বাঢ়িহে যাব কি বিষ দিলে মোক কিয় তহঁত দুটা বজাত এই নাছিলে জানো আমি জানো দে এতিয়া গুণগুণে তোক লাষ্ট মাৰি বডি বিল্ডাৰটো পঠোৱা নাই জানো তোৰ মনটো বহুত ভাল থাকিব বাৰু গুণগুণে এইটো ভাল কাম নকৰিলে দেই তোৰ নিচিনা ল'ৰা এটাক তাই ঠগিব নালাগিছিল তই এইটো তাইৰ কাৰণে সিহঁতৰ ঘৰখনৰ কাৰণে কম কষ্ট কৰিছিল নে দে আৰু কিনো কৰিবি আৰু তোৰ ভাগ্যত তাই নাছিলেও তোৰ কাৰণেহে মোৰ বেয়া লাগিছিল কিন্তু এটা কথা কওঁ তিৰত তই কিন্তু মনে মনে নাথাকিবি ইমান বছৰৰ প্ৰেম তই এনেকৈ প্ৰবঞ্চনা হোৱাটো বিচাৰিবি জানো খোৱা আজি বহুত কষ্ট হ'ল ন তোমাৰ নাই মা কিনো কষ্ট হ'ব কামবোৰ বুজি পাইছানে সঁচা কথা ক'বলৈ গ'লে একোৱে বুজি পোৱা নাই মোক অলপ সময় লাগিব আজি গৈছাহে আজি ফাৰ্ষ্ট ডে হয় তোমাৰ চাবলৈ গ'লে তুমি যে কামলৈ ওলাইছা সেইটোৱে পাপাৰ কাৰণে বহুত ডাঙৰ উৎসাহ কাম পিছত হৈ থাকিব কুইনৰ লগত কথা পাতিলানে আজি পতা হোৱাই নাই দিনটো কামত ব্যস্ত আছিলোঁ যে সেইটো কাম নকৰিবা যিমান ব্যস্ত হ'লেও কুইনক অকণমান টাইম দিবা আকৌ ইজনে সিজনৰ মাজত তেতিয়াহে আণ্ডাৰষ্টেণ্ডিং থাকিব আগতে মোৰ হাতত সময় সময় আছিল কিন্তু মই তাইক সময় দিব বিচৰা নাছিলোঁ আজি চোৱাচোন মই কুইনক সময় দিব বিচাৰিছোঁ কিন্তু মোৰ হাতত সময় নাই আমি আছোঁতো তই চিন্তা নকৰিবি ন তোৰ কোৱা হ'লনে নে আৰু কিবা ক'ব লগা আছে ক'বলৈতো বহুতেই আছে মানে কি জানো মই কাৰো দুখ সহ্যই কৰিব ন মোৰ অন্তৰখন বৰ কোমল অন্তৰ কোমল মানুহে কেতিয়াও কাৰো বদনাম উলিয়াই নুফুৰে ভগদত্ত যিটো তই গুণগুণাই উলিয়াই ফুৰিছ কিমান আৰু শত্ৰুতা কৰ তই নাভাবিবি যে সেইবোৰে কেৱল গুণগুণৰহে অপকাৰ কৰিব অপকাৰ তোৰো কৰিব তোৰ মূৰতো কুবুদ্ধিৰ জন্ম ল'ব তই জানি থোৱাটো ভাল যে হিংসা আৰু শত্ৰুতাই দুয়োপক্ষৰে ক্ষতি কৰে আৰে মই তোক সান্তনা দিম বুলি কিবা কিবি কৈ আছোঁ তই দেখোন মোক মহৎ লোকৰ বাণী শুনাই আছোঁ এইখন মধুৰ দোকান নামঘৰ নহয় নহয় তই মোক সংস্কাৰ শিকাই থাকিবলৈ মই তোৰ লগত কাজিয়া কৰিবলৈ অহা নাই তোক বুজাবলৈ আহিছোঁ যে তই যি কৰি আছ সেইবোৰ তই ভাল কৰি থকা নাই এইখিনি সময় গুণগুণৰ পৰীক্ষাৰ সময় তই তাইৰ যেনেকৈ বদনাম উলিয়াই আছ সেইবোৰ কথা তাই জানিলে তাই পঢ়াত অসুবিধা নহ'বনে তই অকল মোকেই দুখ দি দি কথা কৈ আছ যে গুণগুণ আৰু বডি বিল্ডাৰৰ আচৰণ ৰাইজে দেখিছে আৰু তাই মধুকে সোধ তই মধু তই কৈ দেচোন গুণগুণ আৰু বডি বিল্ডাৰক তই ডেটিং মাৰি থকা দেখিছে নে নাই আমি কেইবাবাৰো দেখিছোঁ চা ভগদত্ত গুণগুণ কেনেকুৱা ছোৱালী মই জানো আৰু এই সকলোবোৰৰ আঁৰত যে তয়ে আছ সেই কথাটোও মই ভালকৈ জানো শত্ৰুতা শেষ কৰিব নোৱাৰ যদি দুদিনমান ৰ তাইৰ পৰীক্ষাটোতো শেষ হ'বলৈ দে তাৰপাছত যিমান শত্ৰুতা কৰি থাকিবি কিন্তু আমি দেখাটো ভুল হ'ব নোৱাৰে অধীৰত তহঁতৰ দৃষ্টি ঠিকেই আছে কিন্তু দৃষ্টিভংগী সলাব লাগিব ভাস্কৰ দা আৰু গুণগুণক একেলগে যোৱা ময়ো দেখিছোঁ কিন্তু মইতো তেনেকৈ ভবা নাই তাৰমানে তই এতিয়াও অন্ধ হৈ আছে সেইকাৰণে গুণগুণৰ মতলব বুজা নাই হেৰৌ বেঙা তাই ভাস্কৰক ফচালে তোক বাদ দিলে তই নিজেই ভাবচোন তই হ'লি এটা সাধাৰণ ব্যৱসায়ী আৰু ভাস্কৰ হ'ল এটা মালদাৰ
সেইকাৰণে তই আউট আৰু ভাস্কৰ ইন। দৃষ্টিভংগী এতিয়া তইহে সলাব লাগিব অধীৰত। তই তাইক বহুত ভাল পাওঁ কাৰণে সেইকাৰণে তোৰ মনটোৱে মানি লোৱা নাই, কিন্তু সময়ত সকলো বুজি পাবি। তই এবাৰ ভাবচোন, সেই বডি বিল্ডাৰৰ লগত গুণগুণৰ সম্পৰ্কটো হোৱাৰ পিছত তোৰ লগত গুণগুণে দূৰত্বটো বঢ়াইছে নাই? সময় থাকোঁতেই কথাবোৰ বুজি ল, নহ'লে পিছত পস্তাব লাগিব। যেনে তেনে পৰীক্ষাটো পাৰ হৈ গ'লে বাচিলোঁ আৰু। ভাস্কৰলৈ ভয় কৰে কাৰণে ভগদত্তই তেওঁ কেতিয়ালৈকে একো এটা ক'বলৈ সাহস কৰা নাই, নহ'লে তেওঁ ইমান দিনে আৰু। তই ওলালি? তাকে, ভাস্কৰ দেখোন আহিয়েই পোৱা নাই। তাকে, কিবা কামত ব্যস্ত হৈ থাকিব পাৰে। এটা কাম কৰোঁ নেকি, তোৰ যাতে দেৰি নহয় ময়ে তোক হেৰি বাছত উঠাই থৈ আহোঁ। কিনো কথাবোৰ কৈ থাক তই মানে। নহয়, দেৰি হ'লে তোৰ অসুবিধা নহ'ব জানো? নহয়, ময়ে সোনকালে ৰেডি হৈছোঁ। ভাস্কৰ সময়তে আহি পালেহি। দেৰি কৰিলোঁ নেকি বাৰু? নাই দাদা, এতিয়াও সময় আছে। কি হ'ল, আজি আপোনাৰ মন বেয়া নেকি? নাই, একো নাই। অ' গুণগুণ, মই তোৰ কাৰণে টিফিন বনাব পাহৰি গ'লোঁ নহয়। একো নহয় দিয়ক। নহয়, তাইৰ আজি দুবেলা পৰীক্ষা আছে যে। ইভিনিং প্ৰেক্টিকেলহে আছে, মই এটা কাম কৰিম, তাৰ আগতে তাইক কিবা এটা খুৱাই আনিম। এতিয়া বোলা, ট্ৰেফিক জেম হ'ব পাৰে, জলদি বোলা। মা, আহিছোঁ। তেখেতে কিবা এটা খুৱাম বুলি কৈছে, আকৌ হোটেলে মোটেলে খালে আমাৰ এইখিনিৰ কোনোবাই দেখিলেহে ডাঙৰ কথা হ'ব। গুণগুণৰ কথা মানে? তাইৰ বিষয়ে কিছুমান কথা ওলাই আছে, তোৰ কাণত চাগে কথাবোৰ নিশ্চয় পৰিছে। মিছা কথা সেইবোৰ, ভগদত্তৰ ষড়যন্ত্ৰ। তেনেকুৱা হ'লেতো ভালেই, কিন্তু কথাবোৰ বহুত বেছি বহলি গৈছে। গুণগুণ আৰু গুণগুণৰ মাকো কথাবোৰ গম পাইছে, কিন্তু মই আচৰিত হৈছোঁ, কথাবোৰ গম পোৱাৰ পিছত ভাস্কৰৰ লগত গুণগুণ কিয় গৈছে? আজিও গৈছে নেকি? অঁ, মই নিজে দেখি আহিছোঁ।